মাইকী মানুহ মাইকী মানুহৰ দৰে থাকিবি, মতা মানুহৰ দৰে কিয় থাকা? ঐ, মোক সম্ভালি কথা কবি, কি ডাঙ কৰিবা খুজিছা তই? মোক কি ডাঙ কৰিবা খুজিছা? মই তোক কি কৰিব পাৰো চাবি নেকি? চাবি নেকি মই তোক কি কৰিব পাৰো? এইডাল কৰিবি তই মোক, এইডাল কৰিবি, এইডাল কৰিবি যা তই, এইডাল কৰিবি যা। ধন আজি ধন।